ৱেলকাম টু মাই ফাৰ্ষ্ট চেনেল কুলদীপ ব্লগছ আমি আজি মদং কামদেৱ মন্দিৰলৈ চাইকেল লৈ গৈ আছোঁ ত' ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ ব্লগ এতিয়া ফাৰ্ষ্ট গেটখন পালোঁহি বহু বছৰ হোৱা বাবে এই গেটখন অলপ ভাঙিব ধৰিছে ত' ভিতৰত সোমাই যাওঁ দুই মিনিট সময় ৰেষ্ট লৈ আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ এতিয়া আমি আহি পালোঁ দুই নম্বৰ গেট এতিয়া ভিতৰত সোমাই যাওঁ বোলক কি আছে চাওঁ এবাৰ যে পৰ্বতখন আপোনালোকে কাষত দেখিছে এই পৰ্বতখনৰ নাম হ'ল দীৱানগিৰি পৰ্বত এতিযা আমি আমাৰ বাহনকেইখন থৈ ল'লোঁ এতিয়া আমি খোজকাঢ়ি ভিতৰলৈ সোমাই যাম মন্দিৰত এখন ধুনীয়া পাৰ্কো আছে আৰু সেই ধুনীয়া পাৰ্কখন এইখন এবাৰ চাই লওক অলপ ভাগৰ লাগিল তলত ৰুই ল'লোৰে এতিয়া আমি হাত ভৰিখন ধুই লওঁ মন্দিৰত প্ৰৱেশ কৰিবৰ বাবে ইয়াত যে তুই দিলল আমি এতিয়া গাই করতে মতলিয় এই মন আজি তোমাতে মগন প্রতিদিন প্রতিদিন ভাবে তোমার কথাকে নরে রয় নাসি সে যে নাওতে বিসারে তোমা خدাই করতে মতলিয় এই মন আজি তোমাতে মগন প্রতিদিন প্রতিদিন ভাবে তোমার কথাকে প্ৰথমতে আমি এই মন্দিৰত সেৱাটো কাই লওঁ তাৰপিছত এই মন্দিৰটো কেনেকৈ কিয় হৈছিল তাৰ বিষয়ে আমি অলপ ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোকে এই শিলৰ ভাস্কৰ্য দুটা যে দেখিছে বাওঁফালৰটো হ'ল কামদেৱ আৰু সোঁফালৰটো কামদেৱৰ ঘৈণীয়া ৰুটি আৰু এওঁলোকক প্ৰেমৰ দেৱতা বুলিও কোৱা হয়

দেহ ত্যাগ কৰিছিল তেতিয়া এই দিবাংগীৰ পৰ্বতত আহি শিৱই তপস্যা কৰি আছিল তপস্যা কৰি থাকোঁতে ব্ৰহ্মাই কামদেৱক যিখিনি কিবা কথা কৈ পঠাইছিল আৰু শিৱৰ ধ্যান ভংগ কৰিবৰ বাবে তেতিয়া কামদেৱে কাম বন মাৰি শিৱৰ ধ্যান ভংগ কৰিছিল যেতিয়া শিৱৰ ধ্যান ভংগ হ'ল তেতিয়া শিৱ বহুত খং উঠিল আৰু তেতিয়াই কামদেৱক ভস্ম কৰি পেলাইছিল ভস্ম কৰি পেলোৱাত তেতিয়া কামদেৱৰ ঘৈণীয়েক ৰুটীয়ে গম পালে আৰু তেতিয়া ৰুটীয়ে শিৱক স্তুতি কৰিবলৈ ধৰিলে যে মোৰ স্বামীক কিয় ভস্ম কৰিলি তেতিয়া আৰু শিৱই সন্তুষ্ট নহ'ল কাৰণ শিৱৰ ধ্যান ভংগ কৰিছিল কামদেৱে শিৱই তেতিয়া ৰুটিক কামাখ্যা মন্দিৰৰ চৈধ্যটা শিৱ মন্দিৰত পূজা কৰিবলৈ দিলে ৰুটীয়ে যেতিয়া পূজা কৰিলে তেতিয়া কামাখ্যা মা সন্তুষ্ট হ'ল সন্তুষ্ট সন্তুষ্ট হোৱাত কামদেৱ আৰু ৰুতি শিলৰূপে জন্ম দিলে আৰু মানুহে তাত পূজা কৰিব পাৰিব বুলি ক'লে আৰু তেতিয়াৰ পৰাই এই সকলোবোৰ শিল হৈ গৈছিল আৰু ইয়াত এই শিলৰ ভাস্কৰ্যবোৰ দেখিছে যে এইবোৰ পিছত মানুহে খুন্দি খুন্দি উলিয়াই ইয়াত থৈছে আমি ঘৰলৈ উভতি আহিলোঁ আমি অলপ শ্বৰ্টকাট কৰি আহিলোঁ আমি বাই বাই মদন কামদেৱ এতিয়া আমি ঘৰলৈ আহিলো এইখন আমাৰ বাহন বাহন এইখন লৈ আমি এতিয়া বাই বাই দিলোঁ ভিডিঅটো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপৰিব এতিয়া বাই খুলাই